নমস্কার, লগতে জোহার। আমি বৰগাং ইউথ ক্লাব আৰু আমাৰ বৰগাং চাহ বাগিচাৰ সমূহ ৰাইজৰ সহযোগত আমাৰ এইটো পঞ্চম বাৰ্ষিক ঝুমৰ প্ৰতিযোগিতা আৰু সাংস্কৃতিক সন্ধিয়া আজি আমাৰ দ্বিতীয় দিন। আৰু প্ৰথম দিনা যোৱাকালি আমাৰ কাৰ্যসূচী কিছু হৈ গ'ল। প্ৰথম দিনা আমাৰ পতাকা উত্তোলন হয়, পতাকা উত্তোলন হোৱাৰ পিছত আমাৰ স্মৃতি তৰ্পণ আৰু বৃক্ষৰোপণ কাৰ্যসূচী হ'ল আৰু ৰাতিপুৱা, তাৰপিছত ৰাতিপুৱা 10টা বজাত খেল ধেমালি হ'ল ল'ৰা ছোৱালীখিনিক লৈ। আৰু তাৰপিছত আমাৰ সন্ধিয়া আমাৰ যিটো জনজাতীয় নৃত্য আৰু আমাৰ কণ কণ ছাত্ৰ ছাত্ৰী আৰু সৰু সৰু ল'ৰা ছোৱালী আছে, সিহঁতৰ দ্বাৰা আমাৰ নৃত্য প্ৰদৰ্শন কৰোৱা হ'ল। আৰু কাৰণ আজিকালি যিহেতু নৃত্যৰ জৰিয়তে কণ কণ ল'ৰা ছোৱালী বা মানুহে প্ৰতিষ্ঠিত হ'ব পাৰে, তো তেওঁলোকৰ প্ৰতিভা আমি বিকশিত কৰিবৰ কাৰণে প্ৰথম দিনা আমি লোকেল যিটো প্ৰতিযোগিতা সেইখিনি কৰিলোঁ। আৰু আজি আমাৰ দ্বিতীয় দিন কাৰ্যসূচী। আৰু আজিৰ দিনটোতে আমি আমাৰ যিটো ঝুমৰ প্ৰতিযোগিতা, এই ঝুমৰ প্ৰতিযোগিতা আজি এই বৰ্তমান চলি আছে। আৰু আমাৰ বিভিন্ন অঞ্চলৰ পৰা তেজপুৰ, বেদেতি 16টা দল আজি আমাৰ এই প্ৰতিযোগিতাত যোগদান কৰিব আৰু কৰিছে। আৰু আমাৰ প্ৰতিযোগিতা চলি আছে আৰু প্ৰতিযোগিতা শেষ হোৱাৰ পিছত আমাৰ বঁটা বিতৰণী হ'ব, প্ৰথম, দ্বিতীয়, তৃতীয় পুৰস্কাৰ। আৰু তাৰপিছত আমাৰ যিখিনি এইবাৰ ছাত্ৰ ছাত্ৰী মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী উত্তীৰ্ণ সেইসকলক আমি সম্বৰ্ধনা জনাম। আৰু আমাৰ সন্ধিয়া 8টা 9টা মানে আমাৰ নিমন্ত্ৰিত জনপ্ৰিয় শিল্পী, কণ্ঠশিল্পী মাইকেল পাথৰ, তেওঁক নিমন্ত্ৰণ কৰি অনা হৈছে। আৰু তেওঁৰ দ্বাৰা আমাৰ গীতৰ শৰাই আমাক আগবঢ়াব আৰু আমি আনন্দিত মানে উপভোগ কৰিম। আৰু আমাৰ এইটো অনুষ্ঠানৰ জৰিয়তে আমি আমাৰ যিটো আমাৰ সংস্কৃতি কালচাৰ সেইখিনি আমি বচাই ৰাখিবলৈ চেষ্টা কৰি আছোঁ আৰু আগুৱাই লৈ যাম বুলি ভাবিছোঁ। সেইকাৰণে আৰু ল'ৰা ছোৱালী প্ৰতিভাখিনি ওলাই আনিব বিচাৰিছোঁ। আচলতে আমাৰ বিদ্যালয়খন 2013 চনতে স্থাপন হয়, তেতিয়াৰ পৰা কণ্টিনিউ কৰি আছে। এনেকৈ আমি স্কুলৰ উদ্যোগত প্ৰতি বছৰে যেতিয়া গ্ৰীষ্মকালীন বন্ধ হয় তেতিয়া আমি প্ৰতি বছৰে এটা কৰ্মশালা অনুষ্ঠিত কৰোঁ। কোনোবাবাৰ গীতৰ হয়, কোনোবাবা নৃত্য, কেতিয়াবা আৰ্টৰ। তেনেকৈ এইবাৰ ঠিক সেই একেটা লক্ষ্যই আগত ৰাখি পেলাই আমি চিত্ৰ আৰু শিল্পৰ ওপৰত আমি কৰ্মশালা অনুষ্ঠিত কৰিছিলোঁ প্ৰায় 6 দিন হ'ল আমাৰ, 5 জুলাইৰ পৰা 10 জুলাইলৈকে। গতিকে তেওঁলোকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আৰ্ট শিকি আছে বা আৰ্টৰ ওপৰত আগ্ৰহ তেওঁলোকৰ বিশেষ কিছুমান খেলনীয়া বস্তুৰে যি আমি শিকাব পাৰি বিভিন্ন ধৰণৰ বস্তু বনাবলৈ, তো সেইসমূহ শিকাবলৈ লগতে তেওঁলোকৰ যি মোবাইল, কাৰ্টুন, টিভি সেইবিলাকৰ পৰা অকণ আঁতৰি, যান্ত্ৰিকতাৰ পৰা আঁতৰি অকণমান প্ৰাকৃতিকভাৱে যাতে তেওঁলোকৰ সময়খিনি খৰচ কৰে সেই উদ্দেশ্যতে আমি কৰিছোঁ। নিশ্চয় আমি সকলোৱে কাৰণ যিখিনি আমি কৰাবলৈ দেখাইছোঁ তেওঁলোকে খুব নিয়াৰিকৈ কৰিছে। সৰু সৰু বাচ্চা UKG ক্লাছ 1ৰ তেওঁলোকেও আনকি আমি ষ্টোনেৰে এটা শিকাইছিলোঁ, সেইটো ঘৰত গৈ পেলাই হেনো উৎপাত একদম পূৰা ষ্টোন বিচাৰি মেলি যিকোনো ধৰণৰ বস্তু কৰিছে, মাটি শিকাইছিলোঁ, সেয়া বনাব ট্ৰাই কৰিছে। কিমান সংখ্যক ছাত্ৰ ছাত্ৰী ইয়াত জড়িত হৈছে? ইয়াতে কৰ্মশালাত প্ৰায় 30 জনমান